হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে মেৰী বিস্কুটৰে বনোৱা এটা নতুন মিঠাই ৰেচিপি লৈ আহিছোঁ। মেৰী বিস্কুটৰ এই মিঠাইবিধ মই গেছ নজ্বলোৱাকৈ বা জুই ব্যৱহাৰ নকৰাকৈ বনাইছোঁ। ঘৰতে থকা একেবাৰে কম বস্তুৰে আপোনালোকে এই মিঠাইবিধ বনাব পাৰে। মেৰী বিস্কুটৰ এই মিঠাইটো দেখিবলৈ ধুনীয়া হোৱাৰ লগতে খাবলৈও খুব সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই মিঠাই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মেৰী বিস্কুটৰ আজিৰ মিঠাইটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা ডাঙৰ মেৰী বিস্কুটৰ পেকেট লৈছোঁ। ইয়াতে অলপ বেছি পৰিমাণত মেৰী বিস্কুট থাকে। এয়া এনেকুৱা 10 টকীয়া মেৰী বিস্কুট 4 পেকেটমান এই ডাঙৰ পেকেটটোত থাকে। এই মেৰী বিস্কুট ব্যৱহাৰ কৰি মই আজি মিঠাই ৰেচিপিটো বনাম। ইয়াতে আপোনালোকে এনেকুৱা 10 টকীয়া মেৰী বিস্কুট 3 পেকেটমান ব্যৱহাৰ কৰিবও পাৰে। এতিয়া মই পেকেটটো ফালি লৈছোঁ। ইয়াৰ পৰা এতিয়া বিস্কুটখিনি উলিয়াই ল'ম। আপোনালোকে মিঠাই কম পৰিমাণত বনালে বিস্কুট 2 পেকেটমান ব্যৱহাৰ কৰিলেও হৈ যাব। এই বিস্কুটখিনি এতিয়া টুকুৰা টুকুৰা কৰি ভাঙি ল'ম। বিস্কুটখিনি আগতে এবাৰ গুড়ি কৰি ল'ব লাগিব। এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত ভাঙি লোৱা বিস্কুটৰ টুকুৰাখিনি অলপ অলপকৈ দি লৈছোঁ। বিস্কুটখিনিৰ লগতে এয়া 6-7টামান কাজু দি ল'লোঁ। এইখিনি এতিয়া মিহিকৈ একেলগে গুড়ি কৰি ল'ম। এয়া চাওক গোটেইখিনি বিস্কুট মই একেলগে গুড়ি কৰি ল'লোঁ। এইখিনি মই একেবাৰে মিহিকৈ গুড়ি কৰি লৈছোঁ। এতিয়া ইয়াতে আধা কাপমান গুড়ি কৰি লোৱা চেনি দি ল'লোঁ। এয়া লগতে 3 চামুচমান শুকান নাৰিকলৰ গুড়ি দি লৈছোঁ। ইয়াতে আপোনালোকে যদি নাৰিকল ভাল নাপায় বা দিব নোখোজে তেতিয়া নাৰিকল নিদিয়াকৈ মিঠাইটো বনাব পাৰে। এয়া 1 পেকেট এভৰিডে পাউডাৰ গাখীৰ লৈছোঁ। এইখিনিও ইয়াতে দি ল'ম। এতিয়া এয়া 4টামান ইলাচি গুড়ি কৰি লৈ দিছোঁ। এয়া ডাঙৰ চামুচেৰে 1 চামুচ ঘি দি ল'লোঁ। এতিয়া গোটেইখিনি বস্তু ভালদৰে এবাৰ সানি মিলাই ল'ম। ইয়াতে আপোনালোকে চেনিৰ পৰিমাণটো সোৱাদ অনুসৰি অলপ কম বা বেছি কৰি ল'ব পাৰে। এতিয়া এয়া অলপ ঠাণ্ডা কৰি লোৱা গাখীৰ লৈছোঁ। গাখীৰখিনি অলপ অলপকৈ দি মিলাই ল'ম। বিস্কুটৰ মিশ্ৰণটো এতিয়া আটা মঠাৰ দৰে মঠি ল'ব লাগিব। গাখীৰখিনি কিন্তু মই এবাৰতে বেছিকৈ দি লোৱা নাই, নহ'লে মিশ্ৰণটো বেছি পনীয়া হৈ যাব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এইখিনি চাওক বিস্কুটৰ মিশ্ৰণটো এনেদৰে মঠি ল'ব লাগিব। এই মিশ্ৰণটো মঠোতে খুব বেছি ডাঠ কৰি মঠিব নালাগে আৰু খুব বেছি কোমলকৈও মঠিব নালাগে। চাওক বিস্কুটৰ মিশ্ৰণটো মই এইদৰে আটাৰ লাৰু এটাৰ দৰে মঠি ল'লোঁ। এইখিনি ভালদৰে মিহি হোৱালৈ মঠি লৈছোঁ। এই মিশ্ৰণটো এতিয়া 2টা অংশত ভাগ কৰি ল'ম। এটা অংশ অলপ কম পৰিমাণত কৰি লৈছোঁ। আৰু এয়া আনটো অংশ অলপ বেছি পৰিমাণত ৰাখিছোঁ। এইখিনি অলপ মিহি কৰি গোলকৈ বনাই লৈছোঁ। এতিয়া কম পৰিমাণৰ বিস্কুটৰ মিশ্ৰণৰ অংশটো বেলেগকৈ বাতি এটাত লৈ লৈছোঁ। ইয়াতে 1 চামুচমান চকলেট পাউডাৰ বা কোকো পাউডাৰ দি ল'লোঁ আৰু এয়া সৰু সৰুকৈ মিহিকৈ কাটি লোৱা কাজুৰ টুকুৰা অলপ দি লৈছোঁ। এইখিনি এতিয়া ভালদৰে সানি মিলাই ল'ম। চকলেট পাউডাৰ অলপ আৰু কাজু অলপ মিলাই দিলে মিঠাইটো খাবলৈ আৰু বেছি সোৱাদ লগা হ'ব। যদি কোকো পাউডাৰ নাথাকে তেতিয়া কেৱল কাজু দিও আপোনালোকে মিঠাইটো বনাব পাৰে। এইখিনি চাওক এটা ধুনীয়া চকলেটৰ কালাৰ আহিছে। এই বিস্কুটৰ মিশ্ৰণৰ অংশটো এতিয়া হাতেৰে অলপ এইদৰে ঘূৰাই ঘূৰাই দীঘলীয়াকৈ এটা ৰোলৰ দৰে শ্বেপ দি ল'ম। এইখিনি মিহিকৈ কৰি ল'ব লাগিব। এয়া চাওক এনেকৈ বনাই ল'লোঁ। এইফালে বেলনা এখনত এয়া বাটাৰ পেপাৰ এখন দি লৈছোঁ। ইয়াতে মই অলপ অলপ তেল সানি লৈছিলোঁ। এতিয়া ডাঙৰকৈ ৰখা বিস্কুটৰ অংশটো ইয়াতে দি লৈছোঁ। এইখিনি এতিয়া বহলকৈ এবাৰ বেলি ল'ম। এইখিনি অলপ বেলোতে লাহে লাহে বেলি ল'ব লাগিব। ইয়াতে আপোনালোকে বাটাৰ পেপাৰৰ সলনি এটা প্লাষ্টিকৰ পেকেট কাটি লৈ তাত অলপ তেল সানিও ব্যৱহাৰ কৰিব পাৰে। এয়া চাওক বিস্কুটৰ অংশখিনি মই বেলি ল'লোঁ।
এইখিনি মই ইমানখিনি ডাঠকৈ ৰাখিছোঁ এইখিনি বহুত বেছি ডাঠকৈ ৰাখিব নালাগে এয়া আগতে বনাই থোৱা বিস্কুটৰ চকলেটৰ ৰোলৰ অংশটো এনেকৈ এটা ফালে দি লৈছোঁ এতিয়া বেলি লোৱা বিস্কুটৰ অংশটো এইদৰে ৰোল কৰি মেৰিয়াই দি ল'ম বাটাৰ পেপাৰ বা প্লাষ্টিকৰ পেকেট এটাৰে এইদৰে মেৰিয়াই দিবলৈ সুবিধা হয় এইখিনি কৰোঁতে অলপ লাহে লাহে আৰু সাৱধানে মেৰিয়াই দি ল'ব লাগে চাব যাতে বেলি লোৱা বিস্কুটৰ অংশটো বিস্কুটৰ চকলেটৰ ৰোলটোত ভালকৈ লাগি ধৰে এয়া চাওক এনেকৈ মই আৰু এটা বিস্কুটৰ ৰোল বনাই ললোঁ এতিয়া আকৌ পেপাৰখন ভালদৰে এবাৰ মেৰিয়াই দি লৈছোঁ এই ৰোলটো এতিয়া ফ্ৰিজত 2 ঘণ্টামান সময়ৰ বাবে থৈ দিম 2 ঘণ্টামান পিছত বিস্কুটৰ ৰোলটো ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ এয়া ৰোলটোৰ ওপৰৰ কাগজখন লাহে লাহে খুলি এৰুৱাই ল'ম এয়া চাওক বিস্কুটৰ ৰোলটো ধুনীয়াকৈ ছেড হৈ গৈছে এতিয়া ছুৰী এখনেৰে ৰোলটোৰ কাষৰ অংশখিনি প্ৰথমে কাটি ল'ম আৰু এতিয়া বিস্কুটৰ ৰোল মিঠাইটো লাহে লাহে টুকুৰা টুকুৰা কৰি কাটি ল'ম এই মিঠাইখিনি কাটোতে অলপ সাৱধানে কাটি ল'ব লাগে নহলে ভাঙি ভাঙি যাব পাৰে এয়া চাওক এটুকুৰা মিঠাই দেখুৱাইছোঁ মিঠাইটো দেখিবলৈ কিমান ধুনীয়া লগা হৈছে মাজৰ অংশটো চকলেটৰ এটা ধুনীয়া কালাৰ আহিছে এনেকৈ মিঠাইখিনি কাটি ল'ব লাগিব এয়া মই গোটেইখিনি মিঠাই টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ এইদৰে বনোৱা মেৰী বিস্কুটৰ এই মিঠাইবিধ খাবলৈ বহুত বেছি সোৱাদ লগা হয় এই মিঠাইটো আপোনালোকে ফ্ৰিজত থৈ 5-6 দিনলৈ খাই থাকিব পাৰে তেনেহলে আজি মিঠাই ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিওটো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিওৰ সৈতে